নমস্কাৰ, তোমালোক সকলোকে স্বাগতম জনাইছো। এইটো ক্লাস 11 ফিজিক্সৰ আমাৰ তৃতীয় অধ্যায় অৰ্থাৎ মোচন ইন এ প্লেন নামৰ চেপ্টাৰটো আমাৰ 2 নম্বৰ ক্লাস। বেচিকেলি আমি আগৰ ক্লাছত কি আলোচনা কৰিছো, ভেক্টৰ। মই অলৰেডি কৈছো এই চেপ্টাৰটোত আধালৈকে আমি ভেক্টৰ কথাই পঢ়িব লাগিব, আৰু মই ভেক্টৰ টপিকটো আগৰ ক্লাছত আৰম্ভ কৰিছিলো। ভেক্টৰ কি, মই বেচিক বস্তুখিনি বুজাইছিলো, আৰু এটা ভেক্টৰ কেনেকে ৰিপ্ৰেজেণ্ট কৰা হয় বা ভেক্টৰ মেগনিটিউড কি, ভেক্টৰ এটা মানে ডাইৰেকশ্যন মানে কি, সেইবোৰ বিষয়ে আলোচনা কৰিছিলো। আজি তাৰ পাছৰ পৰা আৰম্ভ কৰিম। বেচিকেলি আমি আজি প্ৰথম চাম মানে কম্পনেণ্ট অফ এ ভেক্টৰ। বেচিকেলি ভেক্টৰ কম্পনেণ্ট ফৰ্মত কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰি। এটা ভেক্টৰ আছে, চাপ'জ ভেক্টৰটোক তুমি ৰিপ্ৰেজেণ্ট কৰিব লাগে, লাইনৰ দ্বাৰা ডাইৰেকশ্যন আমি কেনেকৈ দিব লাগে, কেনেকৈ ভেক্টৰটাক উপস্থাপন কৰিব লাগে সেইটো জানিলোঁ। কিন্তু কম্পনেণ্ট ফৰ্মত যদি ভেক্টৰৰ পৰা তুমি কম্পনেণ্ট ফৰ্মত যদি তুমি ভেক্টৰ উপস্থাপন কৰিব লাগে তেন্তে কেনেকৈ কৰিব লাগিব, হেডিং লগাবা কম্পনেণ্ট অফ এ ভেক্টৰ, কম্পনেণ্ট অফ এ ভেক্টর। ওকে, ভেক্টর এটা কম্পোনেন্ট। কম্পোনেন্ট মানেনো কি, ইয়াত এস এটা লগাই দিব পারা, কম্পোনেন্ট অফ এ ভেক্টর। ওকে, এখন সমতলত ধৰি লোৱা এটা পইণ্ট আছে, সাপোজ প্ৰথমে আমি 2D-ত আলোচনা কৰিম কথাবোৰ, তাৰপিছত আমি 3D-ত কথা পাতিম, ঠিক আছে। 2D মানে এখন সমতল আৰু 3D মানে ধৰি লোৱা স্পেচত, সেয়া আমাৰ 3D হ'ব। ওকে, বহুত ল'ৰা ছোৱালী জাষ্ট কলেজৰ পৰা পাইছেহি। ওকে, উপায় নাই, লাগিলে মই নহ'লে 5:30-লৈ শ্বিফ্ট কৰিব পাৰোঁ ক্লাছটো, মই চাই ল'ম বাৰু ৰবা, ক্লাছটো 5:30-লৈ শ্বিফ্ট কৰিব পাৰোঁ, মই চাই ল'ম বাৰু, ক'ম জনাম তোমাক, তোমালোকক আজি কোৱাৰা বাৰু। 2D গম পাইছো, বহুত ল'ৰা ছোৱালী কলেজৰ পৰা পোৱাহি নাই। টু ডাইমেনশ্যন মানে ধৰি লোৱা এখন সমতলত এটা পইণ্ট আছে, এখন সমতলত বুলি কোৱাৰ লগে লগে তাত তেন্তে দুডাল এক্সিছৰ কথা আহিব, বা সমতলত আমি পইণ্টৰ অৱস্থান বুজাব হ'লে আমাক দুডাল এক্সিছ লাগিব, ধৰি লোৱা এডাল এক্সিছ এক্স, আনডাল এক্সিছ ৱাই, আৰু এইটো অৰিজিন। আৰু সমতলখনত এটা পইণ্ট আছে, চাপ'জ পইণ্টটো, চাপ'জ মই এইটো পি বুলি কৈছোঁ, পইণ্টটোক মই কি বুলি কৈছোঁ, পি বুলি কৈছোঁ। এতিয়া এই পি পইণ্টটোৰ আমাৰ বেচিকেলি অৱস্থান বুজাব হ'লে আমাক দুটা কোঅৰ্ডিনেট লাগিব, এটা হ'ব এক্স, আনটো কি হ'ব ৱাই। কথা মই চাপ'জ কৈছোঁ পি পইণ্টটো কোঅৰ্ডিনেট হৈছে এক্স কমা ৱাই, ঠিক আছে। এতিয়া যদি মই অ'ৰ পৰা পিলৈকে যদি এইটো সংযোগ কৰি দিওঁ কি হ'ব, মই আগৰ ক্লাছত কৈছিলোঁ এটা ভেক্টৰ হ'ব, বা আমি এটা ভেক্টৰ পাম। আৰু ইয়াক কি ভেক্টৰ বুলি কয়, পজিশ্যন ভেক্টৰ, ঠিক আছে। তুমি ইয়াত লিখিব পাৰা অ' পি ভেক্টৰ। এতিয়া মনত ৰাখিবা, আমি পজিশ্যন ভেক্টৰক আমি এনেকৈও লিখিব পাৰোঁ, বা পজিশ্যন ভেক্টৰৰ কাৰণে আমি জেনেৰেলি স্মল এটা আৰ আখৰটো ইউজ কৰোঁ। তেন্তে ইয়াত যিহেতু অ' পি এটা পজিশ্যন ভেক্টৰ হয়, ইয়াক বুজাবলৈ তুমি স্মল এটা আৰ আখৰটো ইউজ কৰিব পাৰা, এনেকৈ ওপৰত বাৰ চিনটো দিব লাগিব। গতিকে এইটো পজিশ্যন ভেক্টৰ, পজিশ্যন ভেক্টৰ কাৰণে ষ্টেণ্ডাৰ্ড নোটেশ্যন বুলি ভাবিব পাৰা স্মল এটা আৰ আখৰটো। গতিকে অ' পৰা পিলৈকে আমি এটা পজিশ্যন ভেক্টৰ পালোঁ, আৰু পইণ্টটো ক'ত আছিলে, 2D-ত আছিলে, গতিকে তাৰ কোঅৰ্ডিনেটটো এক্স কমা ৱাই লিখিছোঁ। যদিহে 3D থাকিলেহেঁতেন তাৰ কোঅৰ্ডিনেটটো কি হ'ল হয়, এক্স কমা ৱাই কমা জেড হ'ল হয়। অ'কে, এতিয়া ইয়াৰ যদি আমি ইয়াক যদি আমি উপস্থাপন কৰিব লাগে, এইটোক মই এই ভেক্টৰটোক যদি আমি উপস্থাপন কৰিব লাগে কেনেকৈ কৰিম, অ' পি ভেক্টৰটোক যদি মই উপস্থাপন কৰিব লাগে কেনেকৈ কৰিম। এতিয়া প্ৰথম কথা, অ' পি ভেক্টৰটোক তুমি আৰ ভেক্টৰ বুলিও ক'ব পাৰা, ঠিক আছে। মনত ৰাখিবা পজিশ্যন ভেক্টৰত আৰ ভেক্টৰ বুলিও ক'ব পাৰি। এতিয়া এইটো যিহেতু 2D-ত আছে, 2D-ত থাকোঁতে দুটা কম্পনেণ্ট থাকিব, এটা কম্পনেণ্ট এক্স, আনটো কম্পনেণ্ট ৱাই। প্ৰথম এতিয়া যদি আমি এইটো ভেক্টৰ ফৰ্মত উপস্থাপন কৰিব লাগে, অকণ ভালকৈ চাই লোৱা। প্ৰথম আছে এক্স কম্পনেণ্ট। এতিয়া মই কৈছিলোঁ কালি এক্স ডাইৰেকশ্যনৰ আমাৰ ইউনিট ভেক্টৰ কি, এক্স ডাইৰেকশ্যনত ইউনিট ভেক্টৰটো হৈছে আই কেপ। গতিকে এক্স কম্পনেণ্টৰ লগত এক্স ডাইৰেকশ্যনৰ ইউনিট ভেক্টৰটো লগ লগাই দিয়া, গতিকে কি হ'ব, এক্স আই কেপ প্লাছ, ঠিক একেদৰে ৱাই ৱাই কম্পনেণ্টটোৰ লগত ৱাই ডাইৰেকশ্যনৰ ইউনিট ভেক্টৰটো লগ লগাই দিয়া, ৱাই কম্পনেণ্টটোৰ লগত ৱাই ডাইৰেকশ্যনৰ ইউনিট ভেক্টৰ কি, ৱাই জে কেপ। এইটো লিখা টেকনিক হয় হা, এইটো উপস্থাপন কৰা টেকনিক হয়। এইটো যে মই লিখিলোঁ, এইটো মই কি কৰিলোঁ তেন্তে, এটা ভেক্টৰ কম্পনেণ্ট ফৰ্মত লিখিলোঁ। এইটোক বেচিকেলি কম্পনেণ্ট ফৰ্ম অফ এ ভেক্টৰ বুলি কয়। এটা ভেক্টৰক মই কেনেকৈ লিখিলোঁ, কম্পনেণ্ট ফৰ্মত লিখিলোঁ। আৰু ভেক্টৰটো ক'ত আছিলে, 2D-ত আছিলে, 2D-ত আছিলে, আৰু সেইকাৰণে তাৰ কোঅৰ্ডিনেটটো এক্স কমা ৱাই লিখিছিলোঁ। কেনেকৈ লিখিম, প্ৰথম এক্স কম্পনেণ্টৰ লগত এক্স এক্সিছৰ ডাইৰেকশ্যনত যিটো ইউনিট ভেক্টৰ আছে, বা যিটো ইউনিট ভেক্টৰৰ কথা কৈছিলোঁ আগৰ ক্লাছত, সেইটো লগ লগাই দিলোঁ, গতিকে এক্স আই কেপ হ'ল প্লাছ ৱাই ৱাই কম্পনেণ্টৰ লগত ৱাই ডাইৰেকশ্যনত থকা ইউনিট ভেক্টৰটো লগ লগাই দিলোঁ। মানে ফৰ এক্সাম্পল, ধৰি লোৱা এখন সমতলত এনেকৈ ধৰি লোৱা এটা পইণ্ট আছে পি, চাপ'জ 2,3, ইয়াত এইডাল এক্স এক্সিছ, এইডাল চাপ'জ ৱাই এক্সিছ, আৰু এইটো অৰিজিন। তেন্তে ইয়াত যদি মই অ' পি সংযোগ কৰি দিওঁ,
ওপি সংযোগ করলে ইয়াত কি পাম মই তেনে পজিশন ভেক্টর এটা পাম যাক তুমি ওপি ভেক্টর বলি কব পারা বা আর ভেক্টর বলি কব পারা মই অলরেডি কৈছো পজিশন ভেক্টর আমি আর হিসাবে উপস্থাপন কৰিব পাৰো ঠিক আছে ওকে কিমান টাইম গল বেছি টাইম যোৱা নাই জাস্ট ইউজ স্টার্ট কৰিছো হে এখন এখন স্লাইডে মই চাও বাৰু মই ভাবি চাও মই নেক্সট ক্লাসৰ পৰা টাইমটো আধা ঘণ্টামান পিছুৱাই দিব পাৰো ওকে তেন্তে এইটো এই পজিশন ভেক্টরটোক যদি মই লিখো ওপি ভেক্টর ইকুয়াল টু কি হ'ব আর ভেক্টর হ'ব হয় না ইজ ইকুয়াল টু পজিশন ভেক্টর কেনেকৈ লিখিম প্রথম এক্স কম্পনেন্ট কি দুই তাই লগত ইউনিট ভেক্টরটো লগ লগাই দিয়া এক্স ডাইরেকশনের ইউনিট ভেক্টর যেহেতু আই কেপ গতিকে টু আই কেপ প্লাস ওয়াই কম্পনেন্ট কি থ্রি তার লগত ওয়াই ডাইরেকশনের ইউনিট ভেক্টর লগ লগাই দিয়া থ্রি জেকে গতিকে মই যদি কওঁ এই পি পয়েন্টটো তুমি পজিশন ভেক্টর লিখা বা পি পয়েন্ট তুমি পজিশন ভেক্টর কি হব সেইটো কোৱা তেনে তুমি কি কব লাগিব পি পয়েন্ট পজিশন ভেক্টর কিমান হব টু আই কে প্লাস থ্রি জে কে পি পয়েন্ট পজিশন ভেক্টর কি হব টু আই কে প্লাস থ্রি জে কে যদিহে ইয়াত পয়েন্ট যদি ফাইভ কমা ফোর হল তেন্তে তার পজিশন ভেক্টরটো কি হল হয় ফাইভ আই কে প্লাস ফোর জে কে কথাটো বুঝি পালামে ধৰি লওক পয়েন্ট সাপোজ মানে কোঅর্ডিনেটর থাকা ধৰি লওক পয়েন্ট সাপোজ টু মাইনাস টু কমা মাইনাস ফোর তেন্তে এ পয়েন্ট তুমি পজিশন ভেক্টর লিখা তেন্তে তুমি কেনেকে লিখিবা আর ভেক্টর ইজ ইকুয়াল টু কি হব টু আই কেপ প্লাস টু আই কেপ প্লাস মাইনাস ফোর জে কেপ গতি প্লাস এ মাইনাস অভাল ইয়াত কি আহিব মাইনাস আহিব ফোর জে কেপ ঠিক আছে এটুকে কম্পোনেন্ট ফর্ম বলি কয় কি কি ফর্ম বলি কয় কম্পোনেন্ট ফর্ম পজিশন ভেক্টর লিখিছো কোনটো ফর্ম লিখিছো কম্পোনেন্ট ফর্ম লিখিছো যদি এ ভেক্টরটোৰ মই ম্যাগনিটিউড উলিয়াও ম্যাগনিটিউড মানে কি অনলি লেন্থটো এ ভেক্টর ম্যাগনিটিউড উলিয়াও কেনেকে নোটেট করি এনেকে করি ওপি ভেক্টর লিখে দুফালে দুডাল চিন দি দিম বা ইয়াক তুমি এনেকেও কব পারা আর ভেক্টরটো লিখি পেলে দুফালে দুডাল চিন দি দিব পারা বা সিম্পলি কিছু কিতাবত অনলি আর লিখে আরটোয়ে ম্যাগনিটিউডটো বুঝায় ঠিক আছে উপর বাই চিন দি দিলে সেটা ভেক্টর বুঝাব অনলি যদি তুমি আর লিখা তেন্তে বুঝি পাব লাগিব সেটা আমি ম্যাগনিটিউডটো কথা পাতিছো এতিয়া এই ইয়ার ভ্যালুটো কিমান হব আগৰ ক্লাসটোত মই বুঝাইছিলো এইটো কথা এই পয়েন্টটো যদি এক্স কমা ওয়াই হয় তেন্তে অরিজিনাল এই পয়েন্টটো কিমান হব জিরো কমা জিরো এনেকে মদ দিয়া মানে বা মডুলার চিন্তাল দিয়া মানে কি লেন্থটো বুঝায় বা ভেক্টরটো ম্যাগনিটিউড বুঝায় গতিকে ম্যাগনিটিউড কিমান হব ওর পৰা পি লৈকে এইটো ম্যাগনিটিউড কিমান হব বা লেন্থটো কিমান হব এটা পয়েন্ট জিরো কমা জিরো আনটো পয়েন্ট তোমার এক্স কমা ওয়াই সিহঁতৰ মাজৰ দূরত্বটো উলিওৱা দূরত্ব সূত্র মতে রুট অফ আর এক্স টু মাইনাস এক্স ওয়ান হোল স্কোয়ার প্লাস ওয়াই টু মাইনাস ওয়াই ওয়ান হোল স্কোয়ার যেতিয়া দূরত্ব উলিয়াবা কিমান পাবা এইটো কিমান পাবা এইটো রুট অফ আর আই থিঙ্ক এইবোৰ জানা এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার রুট অফ এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার এইটো তুমি তোমালোকে বাকচ বনাই লব পারা তেন্তে টু ডাইমেনশনত থকা এটা পয়েন্টৰ যদি কোঅর্ডিনেট মই গোটেই কথাখিনিক সামারাইজ কৰি দিছো টু ডাইমেনশনত থকা যদি এটা পয়েন্টৰ কোঅর্ডিনেট এক্স কমা ওয়াই হয় তেন্তে তাক যদি আমি কম্পনেন্ট ফর্মত রিপ্রেজেন্ট কৰো কেনেকে লিখিম এক্স আই কেপ প্লাস ওয়াই জে কেপ আর তার ম্যাগনিটিউডটো কি হব লিখা নোটেশনটো হৈছে এনেকে আর রুট অফ এক্স স্কোয়ার প্লাস ওয়াই স্কোয়ার হব এইডোখৰলৈকে লিখা কাবা যদি কিবা আছে সুধিব পাৰা ওকে স্যার আহি পাইছিলো অলপ আগত জাস্ট আহিলে ক্লাস কৰিছো কৰিছো ওকে এইডোখৰ লিখাইছো মই বেছি লিখা নাই ঠিক আছে বাৰু মই চাই লওঁ নেক্সট ক্লাছৰ পৰা আধা ঘণ্টামান ক্লাছটো দেৰি কৰি দিব পাৰোঁ পাঁচটা ক্লাছটো 5:30 লৈ যাব পাৰোঁ জনাই দিম চাৰে 5:30 ক্লাছটো নিলে কাৰোবাৰ প্ৰব্লেম হ'ব নেকি ফাইভ পি এমৰ ক্লাছটো 5:30 নিলে কাৰোবাৰ প্ৰব্লেম হ'ব নেকি এইটো আমি টু ডাইমেনশ্যনত পাতিছো হা নহয় স্যার ওকে নহয় ঠিক আছে আশা কৰিছো লিখিলা পটাপট লিখি লোৱা নহয় ঠিক আছে ওকে মই সেইটোৱে কৰিম যদি পইণ্টটো যদি থ্ৰী ডাইমেনশ্যনত থাকে তেতিয়া কি হ'ব 5:30 মানে পুৰা 5:30 গ তাত দিন হৈ পাব দেই কারণ মোৰ পাছত যিবোৰ ক্লাছ থাকে 12 থাকে হেৰি থাকে মোৰ ৰুটিনটো চেঞ্জ হৈ যাব চিডিউল মানে খেলি মেলি হৈ যাব গতিকে 5:30 মানে এটা 5:30 ষ্টাৰ্ট কৰিব দেই তাত দেৰি নকৰিব হ'ল টি এছ আৰ ডাবল ই থ্ৰী ইন থ্ৰী ডাইমেনশ্যন যদিহে তুমি যিটো পইণ্ট কনচিডাৰ কৰিছা পইণ্টটো চাপোজ এখন সমতলত নাই স্পেচত আছে ধৰি লওক মোৰ হাতত এনেকুৱা এটা কলম আছে মই স্পেচত আঁকিব পাৰো ধৰি লওক এনেকৈ আঁকি দিলোঁ ইয়াতে এটা ফুট দি দিলোঁ মানে এইটো এটা পইণ্ট হৈ গ'ল ক'ত হ'ল থ্ৰী ডাইমেনশ্যনত হ'ল
মানে থ্ৰী ডাইমেনশ্যনত যদি এটা পইণ্ট তুমি কনচিডাৰ কৰা, তাৰ পজিচন বুজাবলৈ তোমাক তিনিডাল এক্সিছ লাগিব। তাৰ পজিচন বুজাবলৈ কেইডাল এক্সিছ লাগিব? তিনিডাল এক্সিছ। এই পইণ্টটো মই সমতলত কনচিডাৰ কৰিছো বুলি নাভাবিবা, থ্ৰী ডাইমেনশ্যনত কনচিডাৰ কৰিছো বুলি ভাবা। গতিকে তাৰ পজিচনটো বুজাবলৈ আমাক অতিক্ৰমে কেইডাল এক্সিছ লাগিব? তিনিডাল এক্সিছ। এই পইণ্টটোক মই পি বুলি কৈছো। এইডাল এক্স এক্সিছ কনভেনশ্যনেলি এডাল এক্স বুলি কয়, আৰু ওপৰফালে এডাল কি হ'ব, ৱাই এক্সিছ, আৰু এইডাল সন্মুখ ফাললৈ আছে। সন্মুখ ফাললৈ যিহেতু অঁকাটো সম্ভৱ নহয়, মই আগৰ ক্লাছতো কৈছোঁ এনেকৈ সন্মুখলৈ আছে, অঁকাটো যিহেতু সম্ভৱ নহয় সেইকাৰণে মই এনেকৈ হেলনীয়াকৈ আঁকি দেখাইছোঁ। ঠিক আছে, আৰু ইয়াত যদি মই এই পইণ্টটোৰ কৰ্ডিনেট লিখিব লাগে, কেনেকৈ লিখিব লাগিব, এক্স কমা ৱাই কমা জেড, কাৰণ এই পইণ্টটো মই ক'ত আছে বুলি কৈছোঁ, একচুৱেলি থ্ৰী ডাইমেনশ্যনত আছে বা থ্ৰী ডিত আছে বা স্পেচত আছে। গতিকে ইয়াত যদি মই পজিচন ভেক্টৰটো লিখিবলৈ চেষ্টা কৰোঁ, প্ৰথম কথা পজিচন ভেক্টৰটো দেখি কেনেকুৱা হ'ব, অ' পি হ'ব, বা ইয়াক তুমি আৰ ভেক্টৰ বুলি ক'ব পাৰা। অলৰেডি মই কৈছোঁৱে পজিচন ভেক্টৰক আৰ ভেক্টৰ বুলি কয়। আৰু ইয়াক আমি কেনেকৈ উপস্থাপন কৰিম বা কেনেকৈ লিখিম, আগতো নিচিনা চেম চেম একে। ইয়াক যদি মই ভেক্টৰটো উপস্থাপন কৰিব লাগে কেনেকৈ কৰিম, অ' পি ভেক্টৰ ইজুকেলটো তুমি ইয়াক ইচ্ছা কৰিলে আৰ ভেক্টৰো লিখিব পাৰা। ইজুকেলটো কি হ'ব, প্ৰথম এক্স, এক্সৰ লগত এক্স ডাইৰেকশ্যনৰ ইউনিট ভেক্টৰটো লগ লগাই দিম। এক্স ডাইৰেকশ্যনৰ ইউনিট ভেক্টৰ কি, আই কেপ, প্লাছ ৱাই, ৱাই লগত ৱাই ডাইৰেকশ্যনৰ ইউনিট ভেক্টৰ লগ লগাই দিম, ৱাই কেপ, চৰি জে কেপ, প্লাছ জেড কি হ'ব, কে কেপ। এইটো হৈ গ'ল আমাৰ ভেক্টৰটো, ভেক্টৰটো কম্পনেণ্ট ফৰ্মত উপস্থাপন কৰিলোঁ, ভেক্টৰটো কি কৰিলোঁ, কম্পনেণ্ট ফৰ্মত উপস্থাপন কৰিলোঁ। যদিহে ইয়াৰ মেগনিটিউডটো উলিয়াব লাগে, অ' পি ভেক্টৰ মেগনিটিউডটো উলিয়াব লাগে, এইটো কিমান হ'ব, এইটোক লিখিব লাগিব এনেকে, মেগনিটিউড অফ আৰ, হয়নে, মেগনিটিউড অফ আৰ। অ'কে, ইয়াক তুমি এনেকৈও ক'ব পাৰা, মেগনিটিউড অফ আৰ মানে আৰ, ইয়াৰ ভেলুটো কিমান হ'ব, এই পইণ্টটোক এক্স ৱাই জেড বুলি ধৰিছা যিহেতু, তেন্তে এই অৰিজিনটো কিমান হ'ব, জিৰ' কমা জিৰ' কমা জিৰ'। গতিকে মেগনিটিউড মানে কি, সেই ভেক্টৰটোৰ লেন্থটোক বুজায়। এই অ' পি ভেক্টৰ মেগনিটিউড মানে কি, অ' পৰা পি লৈকে এই লেন্থটোক বুজাব, ডিষ্টেঞ্চটো কেনেকৈ উলিয়াবা, ডিষ্টেঞ্চ ফৰ্মুলা, দূৰত্ব সূত্ৰ, এটা পইণ্ট এক্স ৱাই জেড, আনটো পইণ্ট জিৰ' কমা জিৰ' কমা জিৰ', দূৰত্ব সূত্ৰ মতে যদি উলিওৱা কিমান পাবা, এইটো উলিয়াইছ, ৰুট অভাৰ এক্স টু মাইনাছ এক্স ৱান হোল স্কোৱাৰ, মানে অভাৰঅল এক্স স্কোৱাৰ হ'ব, ৱাই স্কোৱাৰ হ'ব, প্লাছ জেড স্কোৱাৰ হ'ব। আই থিংক বুজি পাইছা, ঠিক আছে, একদম চিম্পুল। যিটো এক্স কম্পনেণ্ট থাকে তাক স্কোৱাৰ কৰিম, ৱাই কম্পনেণ্ট থাকে তাক স্কোৱাৰ কৰিম, জেড কম্পনেণ্ট থাকে তাক স্কোৱাৰ কৰিম, আৰু তাৰ যোগ কৰি পেলাই সৰু সৰু ৰুটত পালাম। কেনেকৈ আহিলে, এইটো ডিষ্টেঞ্চ ফৰ্মুলাৰ পৰা আহিলে, অলৰেডি মই আগৰ ক্লাছতো কৈছোঁ, এইটো কেনেকৈ আহিলে, ডিষ্টেঞ্চ ফৰ্মুলাৰ পৰা আহিলে। এইটো কি হয়, কম্পনেণ্ট ফৰ্ম হয়, এটা ভেক্টৰ কি হয়, কম্পনেণ্ট ফৰ্ম লিখি ল'ব পাৰা, কম্পনেণ্ট, কম্পনেণ্ট ফৰ্ম অফ এ ভেক্টৰ, এটা ভেক্টৰ কি হয়, কম্পনেণ্ট ফৰ্ম হয়। লিখা হ'ব এইডোখৰলৈকে, ধৰি লোৱা স্পেচত, স্পেচত ধৰি লোৱা এটা পইণ্ট আছে পি টু থ্ৰী ফাইভ। এতিয়া এই পইণ্টটো বুজাবলৈ তিনিডাল এক্সিছ লাগিব, অলৰেডি জানো, এডাল এক্স এক্সিছ, এডাল ৱাই এক্সিছ, এডাল জেড এক্সিছ। তেন্তে ইয়াৰ যদি মই পজিচন ভেক্টৰটো লিখোঁ, পজিচন ভেক্টৰটো কি হ'ব, অ' পি কি হ'ব, অ' পি ভেক্টৰ, বা তুমি আৰ ভেক্টৰ বুলিও ক'ব পাৰা, কি হ'ব, এইটো হ'ব টু ৱাই কে প্লাছ থ্ৰী জে কে, চাপ'জ এইটো মই ফাইভ নকৰি মাইনাছ ফাইভ কৈ দিছোঁ, প্লাছ কি হ'ব, প্লাছ মাইনাছ ফাইভ জে কে কে। গতিকে অভাৰঅল এইটো প্লাছ এ মাইনাছ, এইটো মাজতো মাইনাছ হৈ যাব, হয়নে, গতিকে এইটো তুমি এনেকৈও লিখিব পাৰা, টু ৱাই কে প্লাছ থ্ৰী জে কে মাইনাছ ফাইভ কে কে, এইটো হৈ গ'ল তোমাৰ পজিচন ভেক্টৰটো। আৰু যদি আমি পজিচন ভেক্টৰটোত মেগনিটিউড উলিয়াওঁ, তাক আমি কেনেকৈ লিখিম, অ' পি ভেক্টৰ, আৰু এনেকৈ বাৰ চিনটো দি দিম, আৰু তেন্তে ইয়াক আৰ ভেক্টৰ এনেকৈ বাৰ দি দিব পাৰা, বা ইয়াক আৰ বুলিও ক'ব পাৰা। এইটো কেনেকৈ হ'ব, ৰুট অভাৰ যিকেইটা কম্পনেণ্ট আছে, কম্পনেণ্টকেইটাক স্কুৱাৰ কৰা, পট বেচিকেলি টু টুক স্কুৱাৰ কৰিম, নেক্সট থ্ৰী থ্ৰীক স্কুৱাৰ কৰিম, নেক্সট কি কৰিম, ফাইভ ফাইভক স্কুৱাৰ কৰিম, ফাইভ নহয় চৰি মাইনাছ ফাইভ স্কুৱাৰ কৰিম, আৰু সিহঁতক যোগ কৰি দিম, কিমান হ'ব, এইটো টুক স্কুৱাৰ কৰিলে ফ'ৰ, থ্ৰীক স্কুৱাৰ কৰিলে নাইন, আৰু ইয়াক স্কুৱাৰ কৰিলে টুৱেণ্টি ফাইভ, যোগ কৰি দিয়া কিমান হ'ব, এইকেইটা এইটো হ'ব ফ'ৰ
নাইন 25, এটা বেসিক্যালি হবে 36, 40, রুট অফ হাফ 40 ইউনিট। তেন্তে এই ভেক্টর যেটো লৈছো ভেক্টরটো ম্যাগনিটিউড কিমান? 40 ইউনিট, 40 না 30? সরি, 30। এটা হচ্ছে 34, 38, সরি 38 ইউনিট, 38, 38, সরি রুট অফ 38, ইয়েস। আই থিঙ্ক বুঝে পালা এখানে কথা। নেক্সট লেখা ইম্পর্টেন্ট রিজাল্ট, ইম্পর্টেন্ট রিজাল্ট। কি ইম্পর্টেন্ট রিজাল্ট? যে ওকে, ধরিলা তোমার দুটা ভেক্টর গিভেন দিয়া আছে, এটা ভেক্টর তুমি কইছা এ ভেক্টর, আর ভেক্টরটো হল সাপোজ তোমার এক্স ওয়ান আই কেপ, মানে এক্স কম্পোনেন্ট কি এক্স ওয়ান, ওকে ওয়াই কম্পোনেন্ট কইছো মই ওয়াই ওয়ান, সাপোজ ওয়াই ওয়ান জে কেপ, আর নেক্সট হয়েছে জেড ওয়ান কে কেপ। এটা ভেক্টর তোমাক লিখে দিছে ভেক্টরটো কি এক্স ওয়ান আই কেপ, ওয়াই ওয়ান জে কেপ, আর জেড ওয়ান কে কেপ। স্যার লিখা হওয়া নাছিল, পটাপট লিখি লওয়া, ইয়াত লিখবলগীয়া কি আছে, বেশি টান নহয় না, পটাপট লিখা। স্যার কিমান দেরি হল ক্লাসটো স্টার্ট হওয়া? বেশি দেরি না হওয়া, অলপ দেরি হল, এখনমান পেজ এই দিয়া, বেশি বস্তুবোৰ পঢ়ি আছো, ইমান টান পঢ়া নাই। 15 মিনিট মিনিট হল, ইয়াস 15 মিনিট মানে হল। হ'ব দিয়া, নেক্সট ক্লাছৰ পৰা মই আধা ঘণ্টামান লাইভ ক্লাছৰ টাইমটো চেঞ্জ চেঞ্জ কৰি দিম। ৰাজীৱ পাঠক, মেগনিটিউড মানে লেন্থ ন ছাৰ? ইয়েছ, মেগনিটিউড মানে লেন্থ। অ'কে, তেন্তে প্ৰথম ভেক্টৰটোক মই দিছোঁ কি এক্স ওৱান আই কেপ ৱাই প্লাছ ৱাই ওৱান জে কেপ প্লাছ জেড ওৱান কে কেপ, মানে এটা ভেক্টৰক মই কম্পনেণ্ট ফৰ্মত ৰিপ্ৰেজেণ্ট কৰিছোঁ, হয়নে? আৰু ভেক্টৰটো ক'ত হয়? থ্ৰী ডাইমেনশ্যন, মানে থ্ৰী ডাইমেনশ্যনত থকা এটা ভেক্টৰ, মানে আমি এনেকুৱা এটা পইণ্ট লৈছোঁ যিটো স্পেচত আছে তাৰ পজিশ্যন ভেক্টৰ লিখিছোঁ, এনেকৈ পজিশ্যন ভেক্টৰ নহ'ব পাৰে বা কিবা এটা হয় আৰু, এইটো ভেক্টৰ পজিশন ভেক্টৰ হ'ব পাৰে এটা পইণ্টত। অ'কে, বি এটা বি পইণ্ট লৈছোঁ, বি পইণ্টক মই কৈছোঁ চাপ'জ বি পইণ্ট নহয় বি ভেক্টৰ এটা লৈছোঁ, তাক মই লিখিছোঁ চাপ'জ এনেকৈ এক্স টু আই কেপ প্লাছ ৱাই টু জে কেপ প্লাছ জেড টু কে কেপ। তোমাক মানে দুটা ভেক্টৰ দিয়া আছে, দুটা ভেক্টৰ কম্পনেণ্ট ফৰ্মত লিখি দিছে, ঠিক আছে? প্ৰথম ভেক্টৰটো এনেকৈ লিখিছে, তলৰ ভেক্টৰটোক এনেকৈ লিখিছে। চাপ'জ তুমি এতিয়া এই ভেক্টৰকেইটাক এড কৰিব লাগে, এতিয়া চব ভেক্টৰ যোগ বিয়োগ পূৰণ হৰণ কৰিব পাৰি, সেইকাৰণে আমি এই ভেক্টৰ টপিকটোক ভেক্টৰ এলজেব্ৰা বুলিও কওঁ। কি বুলি কওঁ? ভেক্টৰ এলজেব্ৰা, মানে ভেক্টৰ মাজত সেইবোৰ সম্ভৱ। এই ভেক্টৰকেইটাক মই এড কৰিব পাৰিম, কিন্তু এড কৰিব লাগে কেনেকৈ সেইটো চোৱা। এতিয়া আমি এতিয়া এ আৰু বি ভেক্টৰটো এড কৰিব লাগে, লিখিম কেনেকৈ? এ ভেক্টৰ প্লাছ বি ভেক্টৰ। কম্পনেণ্ট ফৰ্মত দিয়া থাকিলে সদায় মনত ৰাখিবা, ভেক্টৰ এড কৰিব হ'লে আমি সিহঁতক কম্পনেণ্ট ৱাইজ এডিশ্যনবোৰ কৰিম। কম্পনেণ্ট ৱাইজ এডিশ্যনবোৰ কৰিম মানে কি, এক্স কম্পনেণ্টৰ লগত এক্স কম্পনেণ্ট এড কৰিম, ৱাই কম্পনেণ্টৰ লগত ৱাই কম্পনেণ্ট এড কৰিম, ঠিক একেদৰে জেড কম্পনেণ্টৰ লগত জেড কম্পনেণ্ট এড কৰিম। আকৌ কৈছোঁ, দুটা ভেক্টৰ চাপ'জ, দুটা নহ'লে তিনিটাও হ'লেও হ'ব বাৰু, চাপ'জ তোমাক দুটা ভেক্টৰ কম্পনেণ্ট ফৰ্মত লিখি দিছে, আৰু ভেক্টৰকেইটা তুমি এড কৰিব লাগে। কেনেকৈ এড কৰিবা? কম্পনেণ্ট ৱাইজ এড কৰিবা, এক্স কম্পনেণ্টৰ লগত এক্সৰ কম্পনেণ্টটো, ৱাই কম্পনেণ্টৰ লগত ৱাই টো, জেডৰ লগত জেড টো এড কৰিব লাগিব। যদি তিনিটা থাকে তেতিয়াও একে কথা, চাৰিটা থাকিলে তেতিয়াও একে কথা, ঠিক আছে? গতিকে ইয়াত প্ৰথম কম্পনেণ্ট কি এক্স ওৱান, ইয়াত প্ৰথম কম্পনেণ্ট কি এক্স টু, গতিকে এইকেইটা এক্সৰ কম্পনেণ্টকেইটা এক্সৰ প্ৰথম এড হ'ব, প্ৰথম হ'ব তেন্তে এক্স ওৱান প্লাছ এক্স টু আই কে, ঠিক আছে? নেক্সট জে কম্পনেণ্ট কি, মানে ৱাই কম্পনেণ্টকেইটা, জে কম্পনেণ্ট কি, জে কেপৰ কম্পনেণ্ট কি, ইয়াত ৱাই ওৱান, ইয়াত কি ৱাই টু, সেইকেইটা এড হ'ব, ৱাই ওৱান প্লাছ ৱাই টু জে কেপ। কে কেপৰ কম্পনেণ্ট কি, জেড ওৱান আৰু জেড টু, এইকেইটা সেইভাগে এড হ'ব, জেড ওৱান প্লাছ জেড টু একে, মানে কম্পনেণ্ট ৱাইজ এড হয়। কম্পনেণ্ট ফৰ্মত ভেক্টৰ লিখি দিলে আমাৰ ভেক্টৰবোৰ কেনেকৈ এড হয়? কম্পনেণ্ট ৱাইজ এড হয়, বা কম্পনেণ্ট ৱাইজ এড কৰিব লাগে, ঠিক আছে? কেনেকৈ এড কৰিব লাগে? কম্পনেণ্ট ৱাইজ এড কৰিব লাগে। আশা কৰিছোঁ বুজি পাইছা, টান বস্তু নহয়। ফৰ এক্সাম্পল, মই যদি এটা ভেক্টৰ এনেকৈ কনচিডাৰ কৰোঁ, এই ভেক্টৰটোক মই চাপ'জ কৈছোঁ টু আই কেপ প্লাছ ফ'ৰ জে কেপ প্লাছ থ্ৰী কে কেপ, আৰু এটা বি ভেক্টৰ লৈছোঁ চাপ'জ মই
ভি ভেক্টরটো কৈছো মই থ্রি আই কেপ প্লাস টু জে কেপ প্লাস সেভেন কে কেপ, ঠিক আছে? দুটা ভেক্টর লিখা আছে, ভেক্টর কিটা কম্পোনেন্ট ফর্মত উপস্থাপন করা হয়েছে, ঠিক আছে? এটা ভেক্টর কিটা এড করব লাগে, মানে এ প্লাস বি উলিয়াব লাগে, এ ভেক্টর প্লাস বি ভেক্টর উলিয়াব লাগে। কেনেকে এড করিম? কম্পোনেন্ট ওয়াইজ এড করিম। কম্পোনেন্ট ওয়াইজ কেনেকে এড করে? প্রথম আই কেপৰ কম্পোনেন্ট ইয়াত টু, ইয়াত আই কেপৰ কম্পোনেন্ট কি? থ্রি। সেইকেইটা প্রথমে এড করা, প্রথম লিখিম তেনে টু প্লাস থ্রি, এনেকে লিখি নেদেখালেও হয়, মই প্রথম কারণে দেখাইছো। সবৰ মাজত প্লাস চিহ্ন আহে দেই। আর জে কেপৰ কম্পোনেন্ট ইয়াত ফোর, ইয়াত টু, সেইকেইটা এড করা, ফোর প্লাস টু জে কে। নেক্সট কে কেপৰ কম্পোনেন্ট ইয়াত থ্রি, ইয়াত সেভেন, থ্রি প্লাস সেভেন কে কেপ। এক্সাক্ট সিম্পলিফাই যদি করা কিমান হবো, এটা সিম্পলিফাই করলে প্রথমটো হবো ফাইভ আই কেপ, এইটো হবো সিক্স জে কেপ, এইটো হবো টেন কে কেপ। বুঝি পালামে? কম্পোনেন্ট ওয়াইজ এড করে, মানে এক্স কম্পোনেন্ট কিটা এক্স ভাগে, ওয়াই কম্পোনেন্ট কিটা ওয়াই ভাগে, জেড কম্পোনেন্ট কিটা জেড ভাগে। এইটো চকু চাইলো, চকুয়ে চালেও ওলাই আছে, দুই আর তিন এড করলে ফাইভ হবো, ফোর আর টু এড করলে সিক্স হবো, থ্রি আর সেভেন এড করলে টেন হবো। ইয়েস শিওরলি কাইসব, ইয়েস হল, লেখা হল, এডোখর লেখা। এডিশন অফ ভেক্টর, এডিশন অফ ভেক্টর এক্সেক্ট, হ্যাঁ ভেক্টর এডিশনে কইছো বাৰু, কিন্তু ভেক্টর এডিশন টপিকটো ডাঙৰ, ইমান সহজতে শিকোৱা নাযায়, তাত কিছুমান লও পঢ়িম। এডিশন অফ ভেক্টর বুলি হেডিং লগাই ভালকে পঢ়াম, এইটো জাস্ট মই যিহেতু কম্পোনেন্ট ফর্মটো পঢ়াইছো, গতিকে মই একদম এতিয়া মনত পৰিছে কাৰণে ডাইৰেক্ট শিকাই থৈ দিছো। এতিয়া এডিশন অফ ভেক্টর আকৌ টপিকটো আহিব, ভেক্টর কেনেকৈ এডিশন এড কৰিব লাগে, তাত ল আছে বেসিক্যালি। কম্পোনেন্ট ফর্মত থাকিলে এনেকৈ এড কৰিব লাগে, জানা? যদি কম্পোনেন্ট ফর্মত নাথাকে তেতিয়া আমাৰ এড কৰা টেকনিকটো বেলেগ হৈ যায়, বা বেলেগ ল আছে, তেতিয়া আমি বেলেগকে কৰিম, শিকিম বাৰু সেইখিনি কথা। নেক্সট সাপোজ ধৰি লোৱা তোমাৰ ভেক্টৰটো যদি এনেকৈ দিয়ে, তেতিয়া কেনেকৈ এড কৰিবা? প্ৰথম এ ভেক্টৰটো তোমাক লিখি দিছে সাপোজ টু আই কেপ মাইনাস থ্রি জে কেপ প্লাস ফাইভ কে কেপ, আর বি ভেক্টরটো লিখি দিছে সাপোজ তোমার কি দিছে সাপোজ থ্রি আই কেপ প্লাস টু জে কেপ প্লাস সেভেন কে কেপ। এইটা এটা এড করব লাগে, টাইম গুলা ল, প্যারালেলোগ্রাম ল। ইয়েস, কোনোবাই কিবা কৈছিলা নি? টুং টুং বাজিছিলে। ওকে, এইকেইটাক এড করব লাগে। এড করার প্রসেসটো কি? কম্পোনেন্ট ওয়াইজ এড করিম। আই কেপৰ কম্পোনেন্ট কি? ইয়াত টু, ইয়াত আই কেপৰ কম্পোনেন্ট কি? থ্রি। সেইকেইটা এড হব, টু প্লাস থ্রি আই কেপ। মাজত সবতে প্লাস আহে দেই, ইয়াত প্লাস চিন আহিব, এটা প্লাস। নেক্সট ইয়াত জে কেপৰ কম্পোনেন্ট কি? জে কেপৰ কম্পোনেন্ট ইয়াত মাইনাস থ্রি, গতিকে মাইনাস থ্রি। আর ইয়াত জে কেপৰ কম্পোনেন্ট কি? টু, গতিকে মাইনাস থ্রি প্লাস টু। নেক্সট কি হব? জে কেপ প্লাস, ইয়াত কে কেপৰ কম্পোনেন্ট কি? ফাইভ। ইয়াত কে কেপৰ কম্পোনেন্ট কি? সেভেন, গতিকে হব ফাইভ প্লাস সেভেন। সিম্পলিফাই যদি করো, এটা হবো ফাইভ আই কেপ, এটা কিমান হবো সব? মাইনাস থ্রি প্লাস টু, মাইনাস থ্রি প্লাস টু মানে এটা হবো মাইনাস ওয়ান, নহয় জানো? মাইনাসে প্লাসে এটা মাইনাস চিহ্ন হয়ে যাব, মাইনাস ওয়ান জে কেপ। ওয়ান তো নিলিখিলে হয়, উজ্জ্ব হয়ে থাকে, ইয়াত হবো এটা টুয়েলভ কে কেপ। মাজৰ লাইনটো মই আকৌ বুজাই দিছো চোৱা, ইয়াত এটা মাইনাস থ্রি প্লাস টু, মাইনাস থ্রি প্লাস টু মানে মাইনাস ওয়ান হল, মাইনাসে আর প্লাসে মাজৰ মাইনাস চিহ্ন আহিব, আর ওয়ান তো নিলিখিলে হয়। ওকে, এন্ড দা আনসার এটা। পটাপট নোট করা, আই থিঙ্ক হল। এটা সাপোজ গিভেন ভেক্টর সেইকেইটাই আছে, হ্যাঁ গিভেন ভেক্টর সাপোজ এইকেইটাই আছে, এ ভেক্টরটো এইটো আর বি ভেক্টর এইটো। এ ভেক্টর কেনেকে লিখিছে? এক্স ওয়ান আই কেপ প্লাস ওয়াই ওয়ান জে কেপ প্লাস জেড ওয়ান কে কেপ। বি ভেক্টর কেনেকে লিখিছে? এক্স টু আই কেপ প্লাস ওয়াই টু জে কেপ প্লাস জেড টু কে কেপ। যদি ইয়াত ইহঁতক আমি সাবট্রেক্ট করব লাগে, কেনেকে কৰিম? যদি এইকেইটা ভেক্টর সাবট্রেক্ট করব লাগে, ইফ ইফ উই হ্যাভ টু সাবট্রেক্ট দিস ভেক্টরস, দেন উই ক্যান রাইট এ ভেক্টর মাইনাস বি ভেক্টর। এড করতে কি করেছিল? কম্পোনেন্ট ওয়াইজ, কম্পোনেন্ট ওয়াইজ এড করেছিল, সাবট্রাক্ট করতে একে, কম্পোনেন্ট ওয়াইজ সাবট্রাক্ট করি, ঠিক আছে? প্রথম ভেক্টর কম্পোনেন্ট কি? এক্স ওয়ান। দ্বিতীয় ভেক্টর কম্পোনেন্ট কি? এক্স টু, গতিকে কম্পোনেন্ট ওয়াইজ সাবট্রাক্ট করি, গতিকে হব প্রথম কি হব? এক্স ওয়ান
মাইনাস এক্স টু আই কেপ মাজত সবতে প্লাস বহিব কয় সেইটো কনফিউজ নহব ইয়াত প্লাসে আহিব নেক্সট ওয়াই ওয়ান মাইনাস ওয়াই টু জে কেপ আর কে কেপ কম্পোনেন্ট কি আছিল জেড ওয়ান আর জেড টু জেড ওয়ান মাইনাস জেড টু কম্পোনেন্ট ওয়াইজ কি করলো এইটো সাবট্রাক্ট করলো ঠিক আছে ফর এক্সাম্পল ধরলা তোমাক মই এটা ভেক্টর দিছো এ ভেক্টর দিছো সাপোজ মই ফাইভ আই কেপ থ্রি জে কেপ প্লাস ফোর কে কেপ আর এটা বি ভেক্টর দিছো সাপোজ মই বি ভেক্টর টু কনসিডার করা তুমি ফোর আই কেপ প্লাস ফাইভ জে কেপ প্লাস টু কে কেপ এইকেইটাক এতিয়া তুমি সাবট্রাক্ট করব লাগে কেনেকে লিখিবা এ ভেক্টর মাইনাস বি ভেক্টর কম্পোনেন্ট ওয়াইজ সাবট্রাক্ট কৰিম ইয়াত আই কেপ কম্পোনেন্ট কি ফাইভ ইয়াত আই কেপ কম্পোনেন্ট কি ফোর এইকেইটাক সাবট্রাক্ট করা ফাইভ মাইনাস ফোর ব্রেকেট দিয়ে আই কেপ মাজত প্লাস চিনি আহে এইটো কনফিউজ নকৰিবা ইয়াত জে কেপ কম্পোনেন্ট কি থ্রি ইয়াত কি ফাইভ গতিকে থ্রি মাইনাস ফাইভ থ্রি মাইনাস ফাইভ জে কেপ প্লাস ইয়াত কে কেপ কম্পোনেন্ট কি ফোর ইয়াত টু গতিকে ফোর মাইনাস টু আই থিঙ্ক বুঝি পাইছা তেন্তে এইটো হ'ব এইটো ফাইভ মাইনাছ ফ'ৰ মানে ওৱান ওৱানটো নিলিখিলেও হয় উজ্জ হৈ থাকে অনলি আই কেপ ইয়াত থ্ৰী মাইনাছ ফাইভ মানে মাইনাছ টু মাইনাছ এ টুৱে প্লাছ টুৱে কি হ'ব মাইনাছ হৈ যাব এইডাল টু জে কেপ আৰু এইটো হ'ব প্লাছ টু গতিকে প্লাছ টু কে কেপ এইটো আনচাৰ এইটো আনচাৰ আই থিংক বুজি পাইছা শুনলে এডখালিকে লিখা তেন্তে আমি প্ৰথমটোত কি লিখিলো প্ৰথমটোত এইটো এক নম্বৰ দিয়া এইটো এডিশ্যনৰ কথাটো লিখিলো এতিয়া এইটো দুই নম্বৰ দিয়া হা ছাবট্ৰেকশ্যনৰ কথাটো যে লিখিছে এইটো দুই নম্বৰ দিয়া এয়া তিনি নম্বৰ পইণ্টটো লিখা তিন নম্বর পয়েন্ট লিখা টু ভেক্টর্স দুটা ভেক্টর আছে সাপোজ টু ভেক্টর্স ঠিক আছে এটা ভেক্টর মই এ ভেক্টর বলে কৈছো আর কম্পোনেন্ট ফর্মত লিখে দিছো এক্স ওয়ান আই কেপ ওয়াই ওয়ান জে কেপ প্লাস জেড ওয়ান কে কেপ আর এটা ভেক্টর আছে সাপোজ বি ভেক্টর বলে কৈছো তাত তার কম্পোনেন্ট ফর্মত লিখে দিছো এক্স টু আই কেপ প্লাস ওয়াই টু জে কেপ প্লাস জেড টু কে কেপ ঠিক আছে দুটা ভেক্টর আছে আমি কম্পোনেন্ট ফর্মত লিখে দিছো টু ভেক্টর এটা ভেক্টর এটু আর দু ভেক্টর এটু আর ইকুয়াল ইফ এন্ড অনলি ইফ ইফ এন্ড অনলি ইফ এটা আচ্ছা দুটা ভেক্টর যদি কম্পোনেন্ট ফর্মত থাকে কম্পোনেন্ট ফর্মত থাকিলে হ্যাঁ দুটা ভেক্টর যদি কম্পোনেন্ট ফর্মত থাকে তেতিয়া সেই ভেক্টর কিটা কেতিয়া আমি ইকুয়াল বুলি কম যদিহে সিহঁতৰ কৰেচপণ্ডিং কম্পনেণ্টবোৰ যদি ইকুৱেল হয় আকৌ কৈছোঁ দুটা ভেক্টৰ যদি কম্পনেণ্ট ফৰ্মত থাকে সেই ভেক্টৰকেইটাক আমি কেতিয়া ইকুৱেল হৈছে বুলি ক'ম যদিহে সিহঁতৰ কৰেচপণ্ডিং ভেক্টৰ মানে কম্পনেণ্টবোৰ ইকুৱেল হয় এই ভেক্টৰটোত আই কেপৰ কম্পনেণ্ট কি এক্স ওৱান এই ভেক্টৰটোত আই কেপৰ কম্পনেণ্ট কি এক্স টু গতিকে সেই কৰেচপণ্ডিং কম্পনেণ্টবোৰ সমান হ'ব লাগিব এ ভেক্টৰ আৰু বি ভেক্টৰ ইকুৱেল বুলি ক'ব হ'লে কি হ'ব লাগিব এক্স ওৱান আৰু এক্স টু সমান হ'ব লাগিব ঠিক একেদৰে ইয়াত জে কেপৰ কম্পনেণ্ট ৱাই ওৱান ইয়াত জে কেপৰ কম্পনেণ্ট কি ৱাই টু গতিকে ৱাই ওৱান আৰু ৱাই টু সমান হ'ব লাগিব ঠিক একেদৰে জেড কে কেপ কম্পনেণ্ট জেড ওৱান আৰু ইফালে কে কেপ কম্পনেণ্ট জেড টু গতিকে এইকেইটা হ'ব লাগিব যদিহে এইকেইটা হয় কম্পনেণ্ট ফৰ্মত থকা দুটা ভেক্টৰ যদি কৰেচপণ্ডিং কম্পনেণ্টবোৰ যদি ইকুৱেল হয় তেন্তে আমি ভেক্টৰকেইটাক ইকুৱেল ভেক্টৰ বুলি ক'ম ঠিক আছে একদম চিম্পল কথা আই থিংক লিখা হ'ল এইখিনি এতিয়া লাষ্ট চাৰি নম্বৰ এটা আৰু এটা লিখা ধৰি লোৱা তোমাক এটা ভেক্টৰ গিভেন ভেক্টৰ এটা দি দিছে এক্স আই কেপ প্লাছ ৱাই জে কেপ প্লাছ জেড কে কেপ এই ভেক্টৰটোৰ লগত ধৰি লোৱা তুমি স্কেলাৰ এটা মাল্টিপ্লাই কৰি দিছা এতিয়া স্কেলাৰ মানে কি এতিয়া বেচিকেলি এতিয়াৰ কাৰণে বুজি লোৱা স্কেলাৰ মানে বেচিকেলি কনষ্টেণ্ট কনষ্টেণ্ট তেন্তে ইয়াত লেমডা বেচিকেলি এটা কনষ্টেণ্ট হয় চাপ'জ কনষ্টেণ্ট এটা মাল্টিপ্লাই কৰি দিছা এটা ভেক্টৰত যদি আমি এটা কনষ্টেণ্ট মাল্টিপ্লাই কৰি দিওঁ কি হ'ব ভেক্টৰটোৰ প্ৰত্যেকটো কম্পনেণ্টৰ লগত সেই কনষ্টেণ্টটো মাল্টিপ্লাই হৈ যাব সেই ভেক্টৰটোত এক্স আই কেপৰ কম্পনেণ্ট কি এক্স তাৰ লগতো এই কম মানে স্কেলাৰটো মাল্টিপ্লাই হৈ যাব
ইয়াত জে কব কম্পনেন্ট কি ওয়াই তার লগতো স্কেলারটো মাল্টিপ্লাই হৈ যাব ইয়াত কে কব কম্পনেন্ট কি জেড ইয়াৰ লগতো স্কেলারটো মাল্টিপ্লাই হৈ যাব এটা ভেক্টৰ যদি আমি স্কেলারটা মাল্টিপ্লাই কৰো প্ৰত্যেকটো কম্পনেন্টৰ লগত আমি তাক মাল্টিপ্লাই কৰিব লাগিব গতিকে এটো লিখি কেনেকৈ লিখিম তেন্তে এটো কেনেকৈ লিখিম জেড ল্যামডা এক্স আই কে প্লাস ল্যামডা ওয়াই জে কে প্লাস ল্যামডা জেড কে কে সিম্পল বেছি টান নহয় এটো এটা এক্সাম্পল দিলে বুজি পাবা এক্সাম্পল মই এফালে লিখিছো ফর এক্সাম্পল ধৰি লোৱা তোমাক এটা ভেক্টৰ দিয়া আছে এ ভেক্টৰ আৰু ভেক্টৰটো লিখিছে এনেকে টু আই কে প্লাস থ্রি জে কে প্লাস ফাইভ কে কে ঠিক আছে এই ভেক্টৰটোৰ লগত সাপোজ মই ফাইভ এটা মাল্টিপ্লাই কৰি দিছো ফাইভটো কি হয় বেচিকেলি এটা স্কেলাৰ বা কনষ্টেণ্ট গতিকে দেখিবলৈ কেনেকুৱা ধৰণৰ হ'ব ফাইভ এ ঠিক আছে আমি পাছলৈ পঢ়িব পাম যদি আমি এটা ভেক্টৰ লগত এনেকে যদি এক পজিটিভ কম্পনেণ্ট মানে কোৱান্টিটি এটা মাল্টিপ্লাই কৰি দিওঁ ভেক্টৰটো ডাঙৰ হৈ যায় এক্সটেণ্ড হৈ যায় পজিটিভ মানে একতকৈ যদি ডাঙৰ বস্তু এটা মাল্টিপ্লাই কৰোঁ আৰু যদি একতকৈ সৰু নেগেটিভ বস্তু এটা সৰু বস্তু এটা মাল্টিপ্লাই কৰোঁ বা নেগেটিভ বস্তু এটা মাল্টিপ্লাই কৰোঁ ভেক্টৰটো এক্স মানে হেৰি হৈ যায় চুটি হৈ যায় এইটো ইংলিছত কি বুলি ক'ব সংকুচিত হৈ যায় এইটো ইংলিছত কি বুলি ক'ব কম্প্ৰেছ কম্প্ৰেছ হৈ যায় সেইবোৰ কথা আমি পাছলৈ শিকিম বাৰু মানে লজিকেলি ভাবিব গ'লে কি এটা ভেক্টৰ আছে চাপ'জ এইটো তাৰ লগত আমি যদি ফাইভটো মাল্টিপ্লাই কৰি দিওঁ ভেক্টৰটো দীঘল হৈ যাব ডাঙৰ হৈ যাব আৰু কৰে কেনেকৈ মানে কম্পনেণ্ট ৱাইজ মাল্টিপ্লাই কৰিব লাগিব মানে ইয়াৰ প্ৰথম ইয়াৰ লগত মাল্টিপ্লাই কৰিম ফাইভটো গতিকে এইটো টেন হৈ যাব টেন আই কে প্লাছ আছে প্লাছে থাকিব থ্ৰী লগত ফাইভটো মাল্টিপ্লাই কৰিম কিমান হ'ব এইটো ফিফটিন জে কে নেক্সট ইয়াত ফাইভৰ লগত ফাইভটো মাল্টিপ্লাই কৰিম টুৱেণ্টি ফাইভ কে কে ঠিক আছে সেইটো চিম্পুল হ'লনে এডখলৈ লিখা হ'লনে হ'লে হ'ল ক'বা হ'ল ভাস্কৰ হ'ল নীলোৎপল হ'ল রাজীব হল প্রণব হল দীপ কর হল ওকে তোমাক যে বহুদিন মত দেখি দীপ ক্লাস বুক ফলো করেছে না বহুদিন দেখাই নাই তোমাক দীপ হিমাংশী গগৈ হল হয় চমুজ্জ্বল কিবা কবা হ্যাঁ কি হয়েছে গম পালো ওকে দীপ কর এক্সাম হয়ে আসিল স্যার ওকে তুমি বেদত পড়া ন বেদত এক্সাম হয়েছিল তুমি তেমনি অফ করে দিয়া মিউট করে দিয়া কোনে অন করেছিল ঐ ঐ ঐ মিউট করা সমুজ্জ্বল কোয়েশনটা লিখা ঐ মিউট করা ক সমুজ্জ্বল দে সেইটোৱে সোনকালে স্টার্ট কৰি দিছো যে ল'ৰা ছোৱালীৰ কম হেল্ল' হেল্ল' অ'কে কাম মাইক্ৰ অন হৈ থাকিলে বাৰু তই চামুজাল তুমি অফ কৰা তুমি তেনে মাত কেলৈ আহি আছে চবৰ মাত শুনি আছো যে মই কেনেকে মাত আহিছে এমন কৰি কৈ দিয়াচোন কি হ'ল জানো এতিয়া নাহিব লাগে এতিয়া আহিছে নি হেল্ল' কিবা এটা কোৱাচোন এতিয়া আহিছে নি তোমাক এই এতিয়াও আহি আছে লেফ্ট কৰিবলৈ আকৌ জইন হোৱাচোন তুমি
ফাইন্ড দ্য ইউনিট ভেক্টর অফ 4ik মাইনাস 3jk প্লাস, মই ষ্টুডেণ্টবোৰ মনোবেদনা গম পাইছো, ল'ৰা ছোৱালীবোৰ কলেজৰ পৰা দেৰিকৈ পাইছেহি, গতিকে চিন্তা নকৰিবা, নেক্সট ক্লাছৰ পৰা মই 4:30 পৰা কৰিবলৈ চেষ্টা কৰিম। আজি কিয় সোনকালে ক্লাছ কৰিছে বোলে, ক'তা আজিতো টাইমতে কৰিছো 5টা বজাত, ৰুটিনে মানে এইটো 5টা বজাত আছিলে ন, কেতিয়াবাহে মই দেৰি কৰিলে নটিছ দিলোঁ। ঠিক আছে দিয়া, চিন্তা কৰিব নালাগে, মই 5:30 কৰি দিম 5টা ক্লাছ। ওকে পাইবা নি বাৰু, কোৱেশ্যনটোত কি কৈছা, ফাইন্ড দ্য ইউনিট ভেক্টৰ অফ 4i কেপ মাইনাছ 3j কেপ প্লাছ কে কেপ। এটা ভেক্টৰ লিখি দিছে, ভেক্টৰটো ইউনিট ভেক্টৰ উলিয়াব লাগে। এটা ইউনিট ভেক্টৰ মই আগৰ ক্লাছত শিকাইছিলো, ফৰ্মুলাটো লিখাই দিছিলো, ঠিক আছে, ইউনিট ভেক্টৰ কেনেকৈ উলিয়াই মই আগৰ ক্লাছত শিকাই দিছিলো, ফৰ্মুলাটো লিখাই দিছিলো। ফৰ্মুলাটো কি আছিলে, যদিহে তোমাৰ এটা ভেক্টৰ এ হয়, ঠিক আছে, এটা ভেক্টৰ এ সাপোজ এ ভেক্টৰ হয়, তেন্তে তাৰ ইউনিট ভেক্টৰটো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰে, এ কেপ। আৰু ফৰ্মুলাটো কি আছিলে, এ ভেক্টৰ ডিভাইডেড বাই মডুলাছ অফ এ ভেক্টৰ, নাজানা নাজানা আছিলে কিনাত লিখি লোৱা, এইটো আছিলে, হয়নে? ইম্পৰ্টেণ্ট ফৰ্মুলা বহুত, মই কৈছিলোঁ এইটো ফৰ্মুলা পাছত শিকাম বুলি, এনেও শিকাম বাৰু পাছত, হ'লেও মই এটা কুৱেশ্যন এতিয়াই কৰাই দিছোঁ বাৰু, পাছত এইটো ফৰ্মুলা শিকাম বাৰু কেনেকৈ আহিলে। এই ফৰ্মুলাটো আমি ইউজ কৰিব লাগিব, তেন্তে এটা ভেক্টৰ যদি এ হয় তাৰ ইউনিট ভেক্টৰটোক আমি এ কেপ বুলি ক'ম, লিখা কেনেকে, এ ভেক্টৰ ডিভাইডেড বাই মডুলাছ অফ এ ভেক্টৰ। অ'কে, এতিয়া যিটো ভেক্টৰ দিয়া আছে তুমি এই ভেক্টৰটো ধৰি ল'ব পাৰা, চাপ'জ তুমি এইটোক এ ভেক্টৰ বুলি ধৰি লৈছা, হিয়াৰ বা লেট যি লিখা আৰু, লেট এ ভেক্টৰ ইজ ইকুৱেল টু কিমান, 4i কেপ মাইনাছ 3j কেপ প্লাছ। এতিয়া এটা কথা চোৱা, ইউনিট ভেক্টৰ উলিয়াব হ'লে ভেক্টৰটো কি লাগে, মডুলাছটো লাগে, মেগনিটিউডটো লাগে, মানে এ ভেক্টৰৰ মেগনিটিউডটো লাগে, গতিকে এ ভেক্টৰটোক আমি এ ধৰিলোঁ, গতিকে ইয়াৰ মেগনিটিউডটো কি হ'ব, এনেকৈ আমি লিখিম। এইটো কেনেকৈ হয়, মই অলৰেডি অথনি শিকাইছিলোঁ, আজি শিকাইছিলোঁ, এটা ভেক্টৰ যদি লিখা থাকে তাৰ মেগনিটিউডটো কেনেকৈ লিখে, ক'ত গ'ল, এইটো হয়নে, কম্পনেণ্টবোৰ স্কোৱাৰ কৰি পেলাই তাক এড কৰি দিব লাগে, তাৰপিছত ৰুটৰ ভাল হ'ব লাগে, গতিকে ইয়াত কি হ'ব, 4 স্কোৱাৰ প্লাছ এইটো হ'ব মাইনাছ 3 হোল স্কোৱাৰ প্লাছ এইটো কি হ'ব 1 হোল স্কোৱাৰ, এইটো কিমান হ'ব, এইটো 16 প্লাছ 9, মাইনাছৰ স্কোৱাৰ কৰিলে প্লাছ হৈ যায় প্লাছ 1, এইটো হ'ব 10, এইটো ৰুট অভাৰ 26 হ'ব আই থিংক, হয়নে, 26 হ'ব, গতিকে মেগনিটিউডটো কিমান পালোঁ, 26 পালোঁ। এতিয়া ইউনিট ভেক্টৰটো উলিয়াই দিয়া, ডেয়াৰফৰ দ্য ইউনিট ভেক্টৰ ইজ গিভেন বাই, ডেয়াৰফৰ ৰিকুৱায়াৰ্ড ইউনিট ভেক্টৰ, ৰিকুৱায়াৰ্ড ইউনিট ভেক্টৰ ইজ, এইটো মই ফৰ্মুলাটো লিখিছোঁ, হা ৰিকুৱায়াৰ্ড ইউনিট ভেক্টৰ ইজ কেনেকৈ লিখিম, এ ভেক্টৰ ওপৰত কেপ দিম, এইটো এ কেপ বুলি কয়, ফৰ্মুলাটো কি আছিলে, এ ভেক্টৰ ডিভাইডেড বাই মেগনিটিউড অফ এ ভেক্টৰ, এ ভেক্টৰ ভেলুটো কিমান, এইটো 4i কেপ মাইনাছ 3j কেপ প্লাছ কে কেপ ডিভাইডেড বাই মেগনিটিউডটো কিমান, ৰুট অভাৰ 26, ঠিক আছে, তোমালোকে এনেকৈ ইমানত এৰি থৈ আহিলেও হ'ব, বা তোমালোকে চিপাই ডিভিজন কৰি দেখাই দিব পাৰা, চিপাই ডিভিজন মানে ৰুট অভাৰ 26 এটা তুমি প্ৰত্যেকটো কম্পনেণ্ট ডিভাইড কৰিব পাৰিবা, প্ৰথমটোক ডিভাইড কৰিলে কি হ'ব, 4 ডিভাইডেড বাই ৰুট অভাৰ 26 i কেপ এনেকৈ লিখিব পাৰা, মানে মাজত মাইনাছ চিন আছে, 3 ডিভাইডেড বাই ৰুট অভাৰ 26 j কেপ, নেক্সট প্লাছ চিন আছে, ইয়াত কে কেপৰ আগত 1 আছে, গতিকে 1 ডিভাইডেড বাই ৰুট অভাৰ 26 k কেপ, ওপৰটো ভাগে এৰি থৈ আহিলেও হ'ব, তলতো ভাগে এৰিলেও হ'ব। ঠিক আছে, লিখা হ'ল,
ৰেখাখনলে পৰাপক্ষ কোৱা হল হল স্যার হল হল নেক্সট লিখা টাইপস অফ ভেক্টর ভেক্টরৰ প্ৰকাৰ এই চেপ্টাৰটোত ভেক্টৰ ভেক্টৰে আহি থাকিব আৰু গোটেই চেপ্টাৰ মেক্সিমাম ভেক্টৰৰ প্ৰকাৰ প্ৰথমটো লিখা ইকুৱেল ভেক্টৰ মানে সমান ভেক্টৰ দুটা ভেক্টৰ কেতিয়া ইকুৱেল বুলি কোৱা হ'ব দুটা ভেক্টৰ ইকুৱেল কেতিয়া কোৱা হ'ব জানানে যদিহে ভেক্টৰকেইটা মেগনিটিউড আৰু ডাইৰেকশ্যন দুটা যদি চেম হয় তেন্তে আমি সেই ভেক্টৰকেইটাক ইকুৱেল ভেক্টৰ বুলি কওঁ দুটা ভেক্টৰ মেগনিটিউড আৰু ডাইৰেকশ্যন যদি চেম টু চেম একেই হয় তেন্তে ভেক্টৰকেইটাক আমি কি বুলি কম ইকুৱেল ভেক্টৰ বুলি কম ঠিক আছে ৰাজীৱ কলেজত ফাৰ্ষ্ট চেপ্টাৰে সেই কোৱা নাই ঠিক আছে কিছুমানেতো কালিৰ পৰা খুলিছেহে কলেজ কলেজত কেনেকে শেষ হব চাবা মোতকৈ আগতে চিলেবাছ শেষ হব পটাপট শেষ হব কলেজত চিন্তা নল'বা কলেজৰ কাৰণে চিন্তাই নকৰিবা ঠিক আছে সেইটো লিখি লোৱা মোতকৈ আগতে চব শেষ হব অংক মোতকৈ আগতে শেষ হব ফিজিক্স মোতকৈ আগতে শেষ হব কলেজত চিন্তা নল'বা টু ভেক্টৰ্ছ মই কি কলো দুটা ভেক্টৰ কেতিয়া ইকুৱেল ভেক্টৰ বুলি ক'ব যদিহে সিহঁতৰ মেগনিটিউড আৰু ডাইৰেকশ্যন দুটা যদি চেম একেই হয় মেগনিটিউড আৰু ডাইৰেকশ্যন যদি দুটা চেম একে হয় টু ভেক্টৰ্ছ আৰ চেড টু বি ইকুৱেল ইফ হয় হয় প্ৰণৱ শইকীয়া কোৱা এইটো কেনেকে এক্সিষ্ট হৈছে কোনোবাই কিবা কৈছিলে নি প্ৰণৱ শইকীয়া কলেজত ডাইৰেক্ট চেপ্টাৰ টেন পঢ়ালে অ'কে টু ভেক্টৰ আৰ চেড টু বি ইকুৱেল ইফ they have equal magnitude they have equal magnitude and same direction and same direction duta vector equal boli ketia koa hobo jodi he vector gita man aru dik eke hoy দুটা ভেক্টৰ ইকুৱেল বুলি কেতিয়া কোৱা হ'ব যদিহে ভেক্টৰ দুটা মান আৰু দিশ একে হয় ধৰি লোৱা তুমি এনেকে এটা ভেক্টৰ লৈ কনচিডাৰ কৰিছা আৰু এটা ভেক্টৰ কনচিডাৰ কৰিছা এইটো চাপোজ এ ভেক্টৰ বুলি কৈছা তলতো চাপোজ বি ভেক্টৰ বুলি কৈছা দেখাত একজেক্ট একে নহ'ব পাৰে মংকি যিহেতু হাতে আঁকিছো ধৰি লোৱা কনচিডাৰ কৰা ভেক্টৰকেইটা চেম টু চেম একে লেন্থৰ এই ভেক্টৰটো লেন্থ যিমান এই ভেক্টৰটো লেন্থ সিমান মানে বেচিকেলি ভেক্টৰকেইটা মেগনিটিউড একে আৰু এটা কথা দেখিছা ভেক্টৰকেইটা ডাইৰেকশ্যনো একে প্ৰথম ভেক্টৰটো এইফালে এইটো ডাইৰেকশ্যনত এক্ট হৈ আছে এই ভেক্টৰটো এইফালৰ ডাইৰেকশ্যনত এক্ট হৈ আছে গতিকে ভেক্টৰকেইটা ডাইৰেকশ্যন একে গতিকে ভেক্টৰকেইটা মেগনিটিউড একে এজ ৱেল এজ ভেক্টৰকেইটা ডাইৰেকশ্যন একে গতিকে ইয়াত এ আৰু বি ভেক্টৰক আমি কি বুলি ক'ব পাৰোঁ ইকুৱেল ভেক্টৰ বুলি ক'ব পাৰোঁ হিয়ে হিয়ে হে কি হ'ল মাখি এজনী আহি টাচ কৰি দিলে স্ক্ৰীণখন হিয়ে এ ভেক্টৰ আৰু বি ভেক্টৰক আমি কি বুলি ক'ব পাৰোঁ ইকুৱেল ভেক্টৰ বুলি ক'ব পাৰোঁ নোটেশ্যন এটা এনেকৈ লিখিব পাৰিম এ ভেক্টৰ ইকুৱেল টু বি ভেক্টৰ সদায় মনত ৰাখিবা দুটা ভেক্টৰ ইকুৱেল কেতিয়া হ'ব যদিহে সিহঁতৰ মেগনিটিউড আৰু ডাইৰেকশ্যন চেম হয় যদিহে মই এনেকৈ লিখোঁ এটা ভেক্টৰ এইটো এ ভেক্টৰ আৰু এটা ভেক্টৰ মই এনেকৈ লিখিছোঁ এইটো বি ভেক্টৰ কনচিডাৰ কৰা এ ভেক্টৰকেইটা চেম টু চেম একে লেন্থৰ হয় এ ভেক্টৰটোৰ লেন্থটো ধৰি লওক 5 মিটাৰ এ ভেক্টৰটোৰ লেন্থটো 5 মিটাৰ কিন্তু এটা কথা নিশ্চয় দেখিছা ভেক্টৰকেইটা মেগনিটিউড চেম নহয় চৰি মেগনিটিউড একে ভেক্টৰকেইটা ডাইৰেকশ্যন চেম নহয় প্ৰথম ভেক্টৰটো এইটো ডাইৰেকশ্যনত এক্ট হৈছে দ্বিতীয় ভেক্টৰটো তাৰ অপজিটত এক্ট হৈছে এই ক্ষেত্ৰত এই ভেক্টৰকেইটা ইকুৱেল বুলি ক'ব নি নকয় ভেক্টৰকেইটা ইকুৱেল হ'ব হ'লে অনলি মেগনিটিউড চেম হ'লে নহ'ব সিহঁতৰ ডাইৰেকশ্যনো চেম হ'ব লাগিব ইয়াত দুটা ভেক্টৰ ডাইৰেকশ্যন অপজিট হয় গতিকে ইয়াত আমি এই ভেক্টৰকেইটাক চেম মানে ইকুৱেল ভেক্টৰ বুলি ক'ব নোৱাৰোঁ ইয়াত এইকেইটাক এটা আনটো নেগেটিভ ভেক্টৰ বুলি কয় কি বুলি কয় নেগেটিভ ভেক্টৰ সেইটো শিকিম বাৰু এটা আনটো কি বুলি ক'ব নেগেটিভ ভেক্টৰ ইয়াত তুমি এ ইকুৱেল টু বি লিখিব নোৱাৰা
ইয়াত কি লিখিব লাগিব এ ইকুয়াল টু মাইনাস বি লিখিব লাগিব বা মাইনাস এ ইকুয়াল টু বি লিখিব লাগিব ঠিক আছে নেগেটিভ ভেক্টর ইকুয়াল ভেক্টর কেতিয়া হব যদিহে ভেক্টর কিটা ম্যাগনিটিউড আর ডাইরেকশন দুইটাই সেম হয় হাতখন লাগি গৈছিল প্ৰণৱ শইকীয়াকে শুভাংগ বিশ্বাস আমাৰ কলেজত ফিজিক্স আপোনাৰ নিচিনা ভালকৈ বুজায় কিন্তু বাকী ছাবজেক্টবোৰ বুজি নাপাওঁ অ'কে অঁ যদি কম্পনেণ্ট ছেম হয় তেতিয়াও ইকুৱেল হ'ব ঠিক আছে অথ নিজে কৈছিলোঁ সেইটোও হ'ব সেইটো আমি কম্পনেণ্ট ৱাইজ চাইছিলোঁ দুটা ভেক্টৰ ইকুৱেল ক'ব হ'লে ইকুৱেলকেইটা কম্পনেণ্ট ছেম হ'ব লাগিব তাকে আমি যদি গ্ৰাফিকেলি চাওঁ বা জ্যামিতিকেলি চাওঁ এনেকৈ বুজিব পাৰোঁ ভেক্টৰকেইটা মেগনিটিউড ছেম হ'ব লাগিব এজ ৱেল এজ ডাইৰেকশ্যন ছেম হ'ব লাগিব নেক্সট মই যে কলো দুই নম্বৰ কি কলো নেগেটিভ ভেক্টৰ সেইটো লিখা নেগেটিভ ভেক্টৰ মানে বেসিক্যালি এটা রিলেটিভ টার্ম হয় মানে এটা আনটো এরেসপেক্টত আনটো কথা কব করো ইয়াত ধৰিলা এটা ভেক্টৰ লৈছা আৰু তাকে তুমি নেগেটিভ বুলিয়ে কৈছা তেনেকুৱা কোনো মিনিং নাথাকে তুমি ধৰিলা মিনিমাম দুটা ভেক্টৰ লব লাগিব তেতিয়াহে তুমি কম্পেয়াৰ কৰিব পাৰিবা এটা আনটো নেগেটিভ হৈছে বুলি ঠিক আছে ইয়াত সেইকাৰণে এইটো এস লগাব লাগিব ইয়াত নেগেটিভ ভেক্টৰ এইটো রিলেটিভ টার্ম হয় তুমি মানে অকলশিয়াকে ইয়াক ডিফাইন কৰিব নোৱাৰা ঠিক আছে গতিকে লিখিব পাৰা টু ভেক্টৰ্ছ আর শেড টু বি নেগেটিভ আর শেড টু বি নেগেটিভ নেগেটিভ মানে ঋণাত্মক ইফ ইফ বা নেগেটিভ ভেক্টর্স লগাই দিয়া নেগেটিভ ভেক্টর্স নেগেটিভ ভেক্টর্স ওকে ইফ দে হ্যাভ If they have same magnitude, magnitude same suppose, but opposite in direction, but having an opposite direction. Dota vector as a suppose. ভেক্টৰ কিটা ম্যাগনিটিউড সেম কিন্তু ভেক্টৰ কিটা ডাইৰেকশ্যনটো অপজিট কথাটো বুজি পাইছা নে এটা আনটো অপজিট ডাইৰেকশ্যনত এক্ট হৈ আছে মানে বেসিক্যালি ধৰি লোৱা এটা ভেক্টৰ তুমি এনেকে আঁকিছা এ ভেক্টৰ আৰু এটা ভেক্টৰ তুমি এনেকে আঁকিছা সাপোজ ভেক্টৰ কিটা ম্যাগনিটিউডটো সেম প্ৰথম ভেক্টৰটো লেন্থটো 5 মিটাৰ দ্বিতীয় ভেক্টৰটো লেন্থটো 5 মিটাৰ ম্যাগনিটিউড সেম কিন্তু ভেক্টৰ কিটা ডাইৰেকশ্যন যিহেতু অপজিট গতিকে এই ভেক্টৰকেইটাক আমি প্ৰথম কথা ইকুৱেল ভেক্টৰ বুলি ক'ব নোৱাৰোঁ এই ভেক্টৰকেইটা কি হ'ব তেন্তে এই ভেক্টৰকেইটা হ'ব আমাৰ নেগেটিভ ভেক্টৰ এটা আনটো নেগেটিভ ইয়াত আমি এই ভেক্টৰক বি ভেক্টৰ নেগেটিভ বুলি ক'ব পাৰিম বা বি ভেক্টৰক এই ভেক্টৰ নেগেটিভ বুলি ক'ব পাৰিম মানে এইটো ৰিলেটিভ টাৰ্ম নেগেটিভ শব্দটো তুমি এটা দ্বাৰা আনটোৰ লগত মানে ডিফাইন কৰিব পাৰিবা অকলীয়াকে ধৰি লোৱা তুমি এটা ভেক্টৰ দিছা তাক তুমি নেগেটিভ কৰা কিবা মিনিং আছে জানো নাই নেগেটিভ ভেক্টৰটো বা নেগেটিভ শব্দটো তোমাৰ ৰিলেটিভ টাৰ্ম হয় গতিকে ইয়াত আমি কি লিখিব পাৰিম ইয়াত হে এ ভেক্টৰ ইকুৱেল টু মাইনাছ বি ভেক্টৰ বা ইয়াক তুমি এনেকৈও ক'ব পাৰা মাইনাছ এ ভেক্টৰ ইকুৱেল টু বি ভেক্টৰ যেনেকৈ কোৱা আৰু নেগেটিভ ভেক্টৰ কেতিয়া হ'ব যদিহে মেগনিটিউড ছেম হয় বাট ডাইৰেকশ্যনটো যদি অপজিট হৈ যায় শুনলে লিখা এইডোখৰলৈকে হয় চমুজ্জ্বল হয় চমুজ্জ্বল কিয় ক'বা মই আজি মাইকটো অন নহৈছে মোৰ ফালৰ পৰা কি হৈছে জানো মই চাম বাৰু নেক্সট ক্লাছত মই অন কৰিব পৰা নাই কিবা আছে যদি মেছেজত কৈ দিয়া মোৰ ফালৰ পৰা কেলৈ মাইকটো অন নহৈছে জানো মেছেজত কৈ দিয়া কিবা আছে যদি মাইকটো অন কৰিব পৰা নাই মোৰ ফালৰ পৰা হল তিন নম্বর লিখা কো ইনিশিয়াল ভেক্টর নাম্বারিং কই যাবা কো ইনিশিয়াল এটো বেসিক্যালি রিলেটিভ টার্ম হয় মানে এটা রেসপেক্টত তুমি কো ইনিশিয়াল কোয়া একো মিনিংয়ে নাই মিনিমাম তোমার দুটা ভেক্টর থাকিব লাগিব তেতিয়াহে তোমার কো ইনিশিয়াল কলে শব্দটো অর্থ বহন কৰিব গতিকে ইয়াত এস লাগিছে কো ইনিশিয়াল ভেক্টর দা ভেক্টরস ভেক্টৰ একদম চিম্পল কথা কোইনিশিয়াল ভেক্টৰ মানে কি যিবোৰ ভেক্টৰৰ
ইনিশিয়াল পইণ্ট সেম টু সেম একে হয়। ধৰি লোৱা এটা ইনিশিয়াল পইণ্ট কনসিডাৰ কৰিছা, তাৰ পৰা তুমি এইটো ডাইৰেকশ্যন এটা ভেক্টৰ বনাইছা, এইটো ডাইৰেকশ্যন এটা ভেক্টৰ বনাইছা, এনেকে ভেক্টৰ বনাইছা, গোটেই সেই তিনিটা ভেক্টৰ তেতিয়া কো ইনিশিয়াল বুলি ক'ব, কাৰণ গোটেই তিনিটা ভেক্টৰৰ ইনিশিয়াল পইণ্ট সেম টু সেম একে। ঠিক আছে, গতিকে লিখিব পাৰা, দা ভেক্টৰ আৰ ছেড টু বি কো ইনিশিয়াল, আৰ ছেড টু বি কো ইনিশিয়াল ইফ, কেতিয়া ক'ব, ইফ দে আৰ ইনিশিয়াল, ইফ দে আৰ ইনিশিয়াল পইণ্ট ইজ কমন। যদিহে ভেক্টৰবোৰৰ ইনিশিয়াল পইণ্টটো যদি কমন হয় তেন্তে তাক আমি কো ইনিশিয়াল ভেক্টৰ বুলি কওঁ, ইনিশিয়াল পইণ্ট ইজ কমন। ভেক্টৰবোৰ যদি ইনিশিয়াল পইণ্টটো যদি কমন হয় তেন্তে তাক আমি কো ইনিশিয়াল ভেক্টৰ বুলি কওঁ। ধৰি লোৱা তুমি এটা ভেক্টৰ এনেকৈ আঁকিছা, এই ভেক্টৰ মানে ইয়াৰ ইনিশিয়াল পইণ্ট এইটো, মই যিটো ভেক্টৰ আঁকিলো ইয়াৰ ইনিশিয়াল পইণ্টটো এইটো হালধীয়াটো, সেই ছেম ইনিশিয়াল পইণ্টৰ পৰা তুমি আৰু এটা ভেক্টৰ আঁকিছা বি ভেক্টৰ, ইয়াত তেন্তে এ ভেক্টৰ আৰু বি ভেক্টৰ তুমি কো ইনিশিয়াল ভেক্টৰ বুলি ক'বা, ক'ব পাৰিবা। ইয়াৰ পৰা আৰু ভেক্টৰ যাব পাৰে, তেতিয়া সেই গোটেই তিনিটাকে কো ইনিশিয়াল ভেক্টৰ বুলি ক'ব। ঠিক আছে, ইয়াত ভেক্টৰ বুলি কৈছে, ইয়াত যে দুটাই থাকিব তেনেকুৱা কোনো কথা নাই, মানে ধৰি লোৱা ইয়াত কেতিয়াবা এনেকুৱা চিটুৱেশ্যন হৈ গৈছে, এইফালে এটা ভেক্টৰ গৈছে, এইফালে এটা ভেক্টৰ গৈছে, এইফালে এটা ভেক্টৰ গৈছে, এইটো ধৰি লোৱা এ ভেক্টৰ, এইটো বি ভেক্টৰ, এইটো চি ভেক্টৰ, এই ফিগাৰটোত গোটেই তিনিটাই তেন্তে কো ইনিশিয়েল ভেক্টৰ। ঠিক আছে, গতিকে ইয়াত লিখিছে কি, দা ভেক্টৰ আৰ ছেড টু বি কো ইনিশিয়েল ইফ ইফ দে আৰ ইনিশিয়েল পইণ্টছ ইজ ছেম, ইনিশিয়েল পইণ্ট যদি ছেম হয় তেন্তে তাক কো ইনিশিয়েল ভেক্টৰ বুলি ক'ব। সেয়ে তেন্তে এই ফিগাৰটোত কি হৈছে, কেপিটেল দা এ এণ্ড কেপিটেল দা বি আৰ কো ইনিশিয়েল ভেক্টৰ, কেপিটেল দা এ এণ্ড কেপিটেল দা বি আৰ কো ইনিশিয়েল ভেক্টৰ। ইয়াত আকৌ কি, এ বি চি গোটেইকেইটাই কো ইনিশিয়েল, ইয়াত কি এ ভেক্টৰ, বি ভেক্টৰ আৰু চি ভেক্টৰ গোটেইকেইটাই কো ইনিশিয়েল ভেক্টৰ, কো ইনিশিয়েল, ঠিক আছে, কো ইনিশিয়েল ভেক্টৰ। কো ইনিশিয়েল ভেক্টৰ হ'ব হ'লে কি হ'ব লাগিব তেন্তে, ইনিশিয়াল পইণ্টটো ছেম হ'লে হ'ল, তাত দুটাই থাকিব লাগিব, তিনিটাই থাকিব লাগিব, কোনো কথা নাই। ঠিক আছে, ইনিশিয়াল পইণ্টটো ছেম হ'লে হ'ল, নেক্সট চাৰি নম্বৰ লিখা, কো প্লেনাৰ ভেক্টৰ, কো প্লেনাৰ যিবোৰ ভেক্টৰ এখন সমতলতে থাকে সেই ভেক্টৰবোৰক কো প্লেনাৰ ভেক্টৰ বুলি কয়, প্লেন ছেম প্লেনত যিবোৰ ভেক্টৰ এক কৰে সেই ভেক্টৰবোৰকে কো প্লেনাৰ ভেক্টৰ বুলি কয়। ঠিক আছে, মানে ডেফিনেশ্যনটো তুমি কেনেকৈ লিখিব পাৰিবা, দিছ আৰ দোজ ভেক্টৰ্ছ, দিছ আৰ দোজ ভেক্টৰ্ছ, দিছ আৰ দোজ ভেক্টৰ্ছ কি লিখিব পাৰিবা, হুইচ আৰ এক্টিং, হুইচ আৰ এক্টিং, হুইচ আৰ এক্টিং ইন দ্য ছেম প্লেন, ইন দ্য ছেম, ধৰি লোৱা তোমাৰ ওচৰত এনেকৈ এখন সমতল আছে, এখন এখন প্লেন বা তোমাৰ বহি কাগজখন ধৰি লোৱা, তাতে তোমাৰ এনেকৈ কিছুমান এনেকৈ ভেক্টৰ আছে, এই ভেক্টৰবোৰ এটা আনটোৰ লগত ইকুৱেল হৈছে না হয় এইবোৰ মেটাৰ নকৰে, জাষ্ট ভেক্টৰখিনি যদি এখন প্লেনতে এক্ট হৈ থাকে, ঠিক আছে, তেন্তে সেই ভেক্টৰবোৰক আমি কি বুলি ক'ম, কো প্লেনাৰ ভেক্টৰ বুলি ক'ম, এখন সমতলত আছে। ঠিক আছে, এখন সমতল ধৰি লোৱা মই এইফালে বহী এখন লৈছোঁ, এই বহীখনত এনেকৈ এটা ভেক্টৰ আছে, ইয়াত এনেকৈ এটা ভেক্টৰ আছে, বহীখন কি টু ডাইমেনশ্যন নহয় জানো, টু ডি নহয় জানো, টু ডিত আমি তেন্তে ভেক্টৰ কনচিডাৰ কৰিব পাৰোঁ, এনেকৈ ইয়াত ধৰি লোৱা ইয়াৰ পৰা আমি এটা ভেক্টৰ কনচিডাৰ কৰিছোঁ, ইয়াৰ পৰা কৰিছোঁ, ইয়াৰ পৰা কৰিছোঁ, ধেৰ ভেক্টৰ আছে, তেন্তে এই বহীখনৰ ওপৰত থকা চব ভেক্টৰকে আমি তেন্তে কো প্লেনাৰ ভেক্টৰ বুলি ক'ব পাৰিম, কাৰণ গোটেইবোৰ ভেক্টৰ এখন প্লেনতে এক্ট কৰি আছে।
বা সিহঁতৰ এক্টিং প্লেনখন চেম, যিখন প্লেনত এক্ট কৰি আছে সেই প্লেনখন চেম। গতিকে যিবোৰ ভেক্টৰ এখন সমতলত থাকে সেই ভেক্টৰবোৰ কি বুলি কয়, কো প্লেনাৰ ভেক্টৰ বুলি কয়। ঠিক আছে, কি বুলি কয়, কো প্লেনাৰ ভেক্টৰ বুলি কয়। তেন্তে আজি মই কো প্লেনাৰ ভেক্টৰতে এৰিছোঁ, টাইপছ অফ ভেক্টৰ শেষ হোৱা নাই, আৰু আছে কো লিনিয়াৰ ভেক্টৰ আছে, নেক্সট ক্লাছত কো লিনিয়াৰ ভেক্টৰৰ কথা পঢ়িব লাগিব, তাৰপৰা ইউনিট ভেক্টৰৰ কথা আকৌ পঢ়িম। ঠিক আছে, গোটেইখিনি শেষ হোৱা নাই, আজি যিহেতু অকণমান ষ্টুডেণ্টো কম আছিলে, নেক্সট ক্লাছৰ পৰা মই কি কৰিম, 5:30 কৰি দিম দিয়া। নেক্সট ক্লাছৰ পৰা মই টাইমিংটো 5:30 কৰি দিম, নহ'লে তোমালোকক কি হয়, কলেজৰ পৰা নোপোৱাহি গম পাইছোঁ কথাটো, 5:30 কৰি দিম। ঠিক আছে, যিসকলে ৰেকৰ্ডিঙো চাই আছে তেওঁলোকক কৈ দিছোঁ, বস্তুখিনি পঢ়িবা তেন্তে। নেক্সট ক্লাছত টাইপ অফ ভেক্টৰ প্ৰথম ষ্টাৰ্টিং কৰিম, তাৰপিছত আগবাঢ়ি যাব আৰু বস্তুবোৰ। ভেক্টৰ এডিশ্যন পঢ়িব লাগিব, পেৰেলে লগাম দ সেইবোৰ পঢ়িব লাগিব, প্ৰুফ চুফ আছে কিছুমান। ঠিক আছে দিয়া, গুড নাইট।